मेरी नींद जैसे पहली बार टूटी है, आंखें मल के मैंने देखी है सुबह। आलोक हुआ अनुभव तुम्हारी भी सरे बरखते घने घने मैंने जाना मुझ में तू है। এছ এছ চি পৰীক্ষা দিছিলে, পাছ কৰিলে, তাৰপিছত ৰানিং আছিলে, ৰানিঙো পাছ কৰিলে, তাত সি টিকমাৰ্ক মাৰিছিলে CRPFত। তাৰ এতিয়া মানে জুন মাহতে তাৰ মেডিকেলটোহে আছিলে। সৰুৰ পৰা ডাঙৰ হ'লো তেনেকৈ দেখাও না সেই কথাখিনি। আগত আমাৰ ইয়াত এচি আহিছে, আমাৰ নামঘৰত কিবা উদ্বোধন কৰিব আহিছে, লগত পুলিচ আহিছে, বহুত চিকিউৰিটি লৈ পেলাই দিছে, চিকিউৰিটি আহে, গাড়ী ঢেৰ আহে। কিন্তু এতিয়া আমি গাঁৱলীয়া মানুহ, ধৰক আমি ইমান দিলে কথাও নাজানো। ডাঙৰ মানুহ গাড়ী দেখি কেনে বহুত ভয় খাই দাদাৰ ঘৰ হলেও সিহঁতে যেতিয়া গাড়ীবিলাক ইমান বিলাসী গাড়ী লৈ আহিছে, ডাঙৰ মানুহ আহিছে, আমি আলহী আহিছো, যাবলৈ ভাল লগা নাই, আমি যোৱাই নাই, তেনেকে বেয়া লাগে, নিজকে বেয়া লাগে। আৰু সি মানে এই অংকুৰে বিশালক মানে কি কৰিছে, তাৰ লগৰ গাঁৱৰ যিমান আছিল কলেজত পঢ়া বা খেল ধেমালি কৰা তাক ফুৰিব নিদিয়া হ'ল বিচাৰত। লগৰ ল'ৰা এজন মানে আৰ্মীত চাকৰি কৰে, সেই আৰ্মীৰ ল'ৰাজন আহিছিল ছুটীত, সি আহিলে প্ৰত্যেকবাৰে বিশালৰ ওচৰলৈ আহে। সি আহোঁতে সেইদিনা মোৰ ল'ৰাটোৱে কৈছে, মা বিশাল দাক দেখোন অনুজ দাৰ ওচৰলৈ যাবলৈ দিয়া নাই এই ল'ৰা মানুহটোৱে, কিয় বাৰু? কৈছোঁ ডি চি মানুহ যে, সেইকাৰণে চাগে, তেনেকৈ কৈছোঁ। কিন্তু তাৰ মানে মনত ভয় আছে, সেইকাৰণে সি সেই আৰ্মী মানুহটো সন্দেহ হ'ব বুলিয়ে চাগে আৰ্মী ল'ৰাটো ওচৰলৈ যাবলৈ দিয়া নাই। কোনো মানে জীৱনত নেদেখা কাণ্ড দেখিছোঁ আৰু, কাৰো বাহিৰা আগৰ লগ বন্ধুৰ ফোনো ৰিচিভ কৰিবলৈ নিদিয়ে বিশালক, খালি তাৰ লগতে থাকিবলৈ দিয়ে। দিনিহেক তাৰ ৰেলৱে পুলিচ হয় বেছিকৈ কথা পাতে, কিবা ওলাই বুলি এইবিলাক বাপেক মাকেও তদন্ত কৰিছে, কথা পাতিব খুন্তিয়ে মাতে মাতে, কিন্তু কথা পাতিব তাৰ সময় নাই, গুচি যায়, দেখিলে গম পায়। গুণ্ডা নহয় সিহঁত কেইটা, চিকিউৰিটি হেৰিয়ে তেনেকুৱাই, সিহঁত বোলে প্ৰফেচনেলে হয়। পেহীয়েকৰ ঘৰত থাকি তাৰ বডিটো চেক কৰাব, আহি তেতিয়া মেডিকেল ইয়াত কৰাব, তেতিয়াই এই ল'ৰাটোৱে লগ পালে তাক গোলাঘাটৰ এই অংকুৰে। তাৰপিছত ক'লে, তই সেই চাকৰিটো কৰিব নালাগে, বাদ দে, তই মেডিকেল দিব নালাগে, মোৰ লগত আৰু মই ICS অফিচাৰ হৈ এতিয়া ইয়াত আছোঁ গুৱাহাটী সচিবালয়ত, তোক চাকৰি দিম, মোৰ PA হবি তই, তেনেকৈ কৈ পেলাই তাক মাতিলে। মাতি তাৰ জুনৰ 5 তাৰিখে তাক বোলে এপইণ্টমেণ্ট দিছে, সি তাত আছিল, তাত থাকি তাৰপৰা আকৌ ইয়ালৈ আহে, আৰু দুইটা গাড়ী চাৰি লৈ অহা যোৱা গম পায়, এপইণ্টমেণ্ট দিয়া কথা কৈছে, এপইণ্টমেণ্ট দিছে বুলি ঘৰৰ মানুহে গম পাইছে, ইয়াতে লগৰ ল'ৰা ছোৱালী মাতি ওচৰৰ মানুহ মাতি পাৰ্টি চাৰ্টি দিছে, দি চবকে কৈ মেলি সি চবকে বিদায় দি থৈ গৈছে। মাজতে আহি মিঠাই চিঠাই খুৱাইছে, নামঘৰত শৰাই দিছে, তাৰ চাকৰি হৈছে বুলি গোপিনীক সেৱা লৈছে, চবেই আশীৰ্বাদ কৰিছে, অঁ এই নামঘৰত দিছে, দি মেলি থৈ পেলাই গৈছে। তাৰপিছত আকৌ আহিছে যে সি কৈছে এই অংকুৰৰ বোলে এই শোণিতপুৰ ডিষ্ট্ৰিক্টত DC হৈ পেলাই আহিছে, তাৰপৰা ইয়াতে আকৌ আছে, সি ঘৰতে আহি গাড়ী লৈ আহিছে, 3খন গাড়ী লৈ আহি বডিগাৰ্ড লৈ আহিছে, আহি ইয়াতে থাকি ককায়েকক বোলে আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ DC অফিচত তাক চাকৰি দিব, চাকৰি দিব বুলি কালি সেই চাকৰিৰ এপইণ্টমেণ্ট দিবলৈ ককায়েকক দেউতাকক চবকে লৈ পেলাই গাড়ীত গৈছিলে। আমি সিমানেই জানো আৰু, তাতকৈ বেছি নাজানো। বৰ্তমান কোন কোন আছে তেওঁ? এতিয়া মাত্ৰ আইতাক আছিলে, আইতাকে কান্দি কান্দি ক'বলৈ গুচি গ'ল, ঘৰটো বন্ধ হৈ আছে, বন্ধ হৈ আছে হয়, আৰু কোনোৱে নাই এতিয়া ঘৰতে, এতিয়া চব তাতে আছে। আপোনালোকে কি বিচাৰে এতিয়া? আমি বিশালৰ মুক্তি বিচাৰোঁ, সি নিৰ্দোষী ল'ৰা, তাক ফচাইছে, অংকুৰৰ শাস্তি হওক, আমি সেইটোৱে বিচাৰিছোঁ। অঁ ইয়াৰ এইটো মানে চক্ৰটো ধৰিব লাগে, মেইন কোন হয় সেয়া ধৰিব লাগে। এনেকুৱা যদি আজি মোৰো ল'ৰা আছে পঢ়ি থকা, গাঁৱত ঢেৰ আছে তেনেকৈ, বহুতকে ফচাব। ইয়াৰ পৰা কাৰোবাৰ পইচা চইচা দিছে নেকি? আমাৰ গাঁৱৰ পৰা নিয়া নাই বাৰু দেই, এতিয়া বেলেগ ক'ৰ পৰা পৰা নিছে যদি আমি নাজানো আৰু, ই আমাৰ ইয়াতে কিন্তু কোৱা নাই তেনেকৈ। আপোনাৰ ঘৰত ইয়াত কিমান দিন আহি তেওঁলোকে আছিলে? থকা একদম প্ৰথম জুন মাহৰ প্ৰথম সপ্তাহৰ পৰা সিহঁত আহিছে, আহে যায় আহে, আপোনাৰ
সোমবাৰৰ দিনা সিহঁত গুচি যায়, ডিউটি আছে বুলি কৈ গুচি যায়, শনিবাৰে সন্ধিয়া আহে। আপোনালোকে ইতিমধ্যে টিভি দেখি চাই আছিলে যে উপায়ুক্ত বেলেগ ইয়াত, হয় আমি জানিছোঁ, আপোনালোকৰ সন্দেহ উপজান আছিল, সন্দেহ চবৰে উপজিছে। আৰুতো আমি ডি চি অফিচত যে আমাৰ দেৱকুমাৰ মিশ্ৰ ট্ৰেঞ্চফাৰ হৈছে, আমিনো গাঁৱৰ মানুহে কেনেকৈ জানিম, হয় চাগে হৈছে, তেওঁ নতুন ভৰ্তি তাত হৈছে, ফাঁকি দিছে। এতিয়া গম পাইছোঁ, বহুতেই কৈছে যে আমাৰ সন্দেহ হৈছিলে ল'ৰাটোৰ ওপৰত, এই ল'ৰাটোৱে ইমান পটককৈ চবকে চাকৰি দিব পাৰে নেকি, এনেকৈ ভাবি আছিলোঁ আৰু। তথাপিও আমাৰ গাঁৱৰ সহজ সহল মানুহে ইমান নাজানে আৰু। কেইদিন থাকিলে যে অংকুৰ হাজৰি? অংকুৰ এতিয়া প্ৰথম সপ্তাহৰ পৰা আহি আছে, জুন মাহৰ অহা যোৱা কৰি আছে, ইয়াতে প্ৰায় খোৱা বোৱা কৰে, ইয়াতে থাকে, গাড়ী লৈ, গাড়ী তিনিখন গাড়ী লৈ আহিছে, ডি চি লিখা এখন গাড়ী লৈ আহিছে, তেহে আৰু।